তেওঁ যাত্ৰীক হত্যাৰ ভাবুকি দিয়ে, কিন্তু তেওঁৰ কোনো শাস্তি নহয়। কাৰোবাৰ ওপৰত উঠি থকা খঙৰ বাবেই পাঁচখনি নদীত পেলাই দিম বুলিও কৈ দিয়ে তেওঁ। সত্যৰ মুকলি ভাবুকিৰ পিছতো কিন্তু দপদপাই থাকিল। তেওঁৰ যি মন যায় তাকেই কৰে। কেতিয়াবা ৰাজনৈতিক দলত যোগদান কৰে, কেতিয়াবা কিতাপ লিখে। আমনিৰ হোটেলত ড্ৰাইভাৰৰ বাবে দিয়া আছুতীয়া আহাৰ খাই তেওঁ বিশেষ হোটেল এখনৰ দানাৰ দৰে গুণাগুণৰ প্ৰচাৰ কৰে। কেতিয়াবা ড্ৰাইভাৰ, কেতিয়াবা নেতাৰ ভাওজুৰি ফুৰা লোকজনে অতিষ্ঠ কৰিছে অসমৰ ৰাইজক। বহুতে ঘোষ্ট ৰাইটাৰ বা ছদ্মবেশী লেখক হিচাপে অভিধা দিয়া লোকজনে সমাজ সচেতন মানুহৰো ভাও জোৰে। এখন টুলুঙা কিতাপৰ জহত ফেচবুকীয় গ্ৰন্থপ্ৰেমীৰ বহুতে চেলিব্ৰিটি সজোৱা লোকজনে এতিয়া সকলো কথাতে মাত মাতে। শেহতীয়া কাজিৰঙাত দুৰ্ঘটনাক লৈ আকৌ এগৰাকী যুৱতীৰ সৈতে গাড়ী চালকৰ কণ্ডল হৈছিল। তাৰপিছত যুৱতীগৰাকীয়ে কৰা কাণ্ডৰ বিষয়ে বহুল প্ৰচাৰ হৈছে। কিন্তু সেই যুৱতীগৰাকীক ধিক্কাৰ দি ক্ষমা খুজিবলৈ আহ্বান জনাইছিল স্বয়ম্ভূ চেলিব্ৰিটি ড্ৰাইভাৰ সাহিত্যিকে। তাৰপিছতে যুৱতীগৰাকীয়ে ক্ষমা খুজিলে, কিন্তু সাহিত্যিক ড্ৰাইভাৰ সন্তুষ্ট নহ'ল। নিজকে সুপ্ৰিম কোৰ্ট বুলি ভাবি ফেচবুকত ৰায় দি দিলে তেওঁ। কাজিৰঙাত সংঘটিত সেই ঘটনাৰ বিষয়ে আৰক্ষীয়ে তদন্ত কৰিব, কিন্তু এজন স্বয়ম্ভূ সাহিত্যিকৰ এই বিষয়ত নিজৰ বিচাৰ কিমান দূৰ সমীচীন হৈছে এতিয়া উত্থাপিত হৈছে সেই প্ৰসংগ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।